অনুষ্ঠানলৈ স্বাগতম। আমার লগত আছে এগৰাকী বিশিষ্ট অভিনেত্রী বীণা বাৰৱতী। বাইদেউ, আপোনাৰ বহুখিনি রহস্য আজি আমি জানিব লাগিব। গতিকে আমার লগত তিনিগৰাকী খুব সুন্দর নারী, মহিমাময় নারী আছে। গতিকে আমি আজি প্রত্যেকৰ লগতে আলোচনা করিম। আর দর্শকসকল, আপোনালোক তো আমার লগত আছেই। গতিকে আপোনালোকে যদি আপোনালোকৰ মনত এনে ধৰণৰ কিবা প্রশ্ন উদয় হয় যে চল্লিশৰ ঊর্ধ্বত কেনেকে নিজকে ধুনীয়াকে রাখিব পাৰো, কেনেকে নিজকে সতেজ উজ্জ্বল আর আকর্ষণীয় ব্যক্তিত্ব গঢ় দিব পাৰো, যদি এনে ধরনের কিবা প্রশ্ন আপনার মনত আছে নিঃসংকোচে ফোন করব পাৰে, কারণ ফোন নম্বর কেটা আপনার কারণে খোলা আছে। মোক কৈ দিছো 03617112315 7112315 7112316। এটা খুব সুন্দর বিষয়, আমি আশা করছো আপনাদের সকলে আমার সহযোগ করক। আমি আগবাড়ি প্রথমে ভানু বাইদেউর কাষলে আহিছো। আপোনাৰ সৌন্দৰ্যৰ ৰহস্যটো আজি প্ৰথমে আমাক কওক। আপুনি কেনেকৈ ইমান ধুনীয়াকৈ, ইমান ব্ৰাইট, সদায় যেতিয়াই দেখো ভানু বাইদেউক, ভানু শৰ্মা সদায় ব্ৰাইট, তাৰ কাৰণটো কি? সেয়া আচলতে নহয়, মই খুব কামত ব্যস্ত থাকোঁ, মেডিটেশ্যন কৰোঁ, যেতিয়া এংজাইটি হয় মই চিনেমা চাওঁ, খুব মানে এটা ষ্ট্ৰেছফুল লাইফ এটা কটাবলৈ চেষ্টা কৰোঁ, মোৰ ফেমিলিৰ লগত খুব সময় দিওঁ, আৰু মই যিমান ক্লায়েণ্টৰ লগত মই বিজি হৈ যাওঁ সিমানে মোৰ ষ্ট্ৰেছ নাইকিয়া হৈ যায়। এইটো খুব ধুনীয়া টিপছ। কেতিয়াবা এনেকুৱা হৈছে নেকি যে ইমান বেছি ব্যস্ততাৰ মাজতো কেতিয়াবা হতাশাই আপোনাক মানে চুবলৈ পাৰিছে নেকি? বাৰু হতাশায় সকলোকে চুয়ে, মোকো চুইছিলে, আৰু যেতিয়াই চুবলৈ লয় তেতিয়াই মই মানে মেডিটেশ্যন চেণ্টাৰত যাওঁ। মই মেডিটেশ্যন কৰোঁ, ডিটেষ্ট্ৰেছ কৰোঁ, আৰু মই খুব মানে নদীৰ পাৰত খোজকাঢ়োঁ। মই ব্ৰহ্মপুত্ৰখন খুব ভাল পাওঁ, আৰু ব্ৰহ্মপুত্ৰৰ যেতিয়া মই বতাহটো পাওঁ মোৰ মনটো মিনিটতে ফ্ৰেছ হৈ যায়। অ, এইটো এটা ধুনীয়া টিপছ। আশা কৰিছোঁ আমাৰ সকলো দৰ্শকেও ভাল পাইছে, কিন্তু এইখিনিতে এজন দৰ্শক, আগ্ৰহী দৰ্শকে অপেক্ষা কৰিছে ফোন লাইনত। হেল্ল' মই তেনেহলে সংগীতা বাইদেউ কাষলৈ গৈছো। সংগীতা বাইদেউ, তেওঁক আপুনি কি কব এতিয়া? প্ৰথম কথা হ'ল ষ্ট্ৰেছ ফ্ৰী কথা কৈছে। আজিকালি মানুহে ষ্ট্ৰেছ ফ্ৰী জীৱন এটা কল্পনাও কৰিব নোৱাৰা হৈছে, কাৰণ যেন ষ্ট্ৰেছ থকাটোহে যেন স্বাভাৱিক, ষ্ট্ৰেছ নথকাটো যেন অস্বাভাৱিক জীৱন, তেনেকুৱা এটা আমাৰ বিলিফ ছিষ্টেম গঢ় লৈ উঠিছে। কিন্তু ষ্ট্ৰেছৰ প্ৰধান কাৰণ হ'ল আমাৰ নিজৰ মানসিকতা, আমাৰ চিন্তা চৰ্চা। এই যে আজিকালি আমি যে কওঁ প্ৰতিযোগিতামূলক যুগ, প্ৰতিদ্বন্দ্বিতা বহুত বেছি হৈছে, সেই চিন্তাধাৰাটো বাৰু কাৰ সৃষ্টি? আমাৰ নিজৰেই নিশ্চয়। আমাৰ সমাজ ব্যৱস্থা, আমাৰ চাৰিওকাষে ঘটি থকা ঘটনাবিলাকে আমাক বহু কথা শিকাই যায় যে কম্পিটিশ্যন বা প্ৰতিযোগিতা লাগিবই, নহ'লে মানুহ আগুৱাই যাব নোৱাৰে। আজি যিমানখিনি মোৰ আছে তাতকৈ বেছি মই পাবলৈ চেষ্টা কৰাটো উচিত, উচ্চাকাংক্ষী হোৱাটো উচিত, এনেকুৱা ধৰণৰ নানান ধৰণৰ সামাজিক বিশ্বাসো আছে। কিন্তু প্ৰত্যেকজন ব্যক্তিয়ে নিজৰ জীৱনৰ উদ্দেশ্য, যাক আমি পাৰ্পাছ অফ লাইফ বুলি কওঁ, নিজেই তাৰ বিষয়ে চিন্তা চৰ্চা কৰি লোৱা উচিত, কাৰণ নিজকে আনৰ সৈতে তুলনা কৰা উচিত নহয়। আৰু কম্পিটিশ্যন বা প্ৰতিযোগিতা নিশ্চয় আছে, কিন্তু মোৰ বিশ্বাস যে কম্পিটিশ্যন বা প্ৰতিযোগিতা কেৱল নিজৰ সৈতেহে হয়। মই প্ৰত্যেক দিনা নিজকে উন্নত মানৰ কৰিবলৈ চেষ্টা কৰা উচিত, ব্যক্তি হিচাপে, নিজৰ ব্যক্তিত্বৰ ফালৰ পৰা, নিজৰ কাম কাজৰ ফালৰ পৰা, কিন্তু আনৰ সৈতে প্ৰতিযোগিতা নহয়, কিয়নো প্ৰত্যেকজন ব্যক্তিয়ে সুকীয়া, বেলেগ বেলেগ, তেওঁলোকৰ ব্যক্তিত্ব বেলেগ, তেওঁলোকৰ জীৱনৰ উদ্দেশ্য বেলেগ, গতিকে তুলনা ক'ত হোৱা উচিতেই নহয়, তুলনাৰ কোনো থলেই নাই। এটা তুলনা যেতিয়া নাইকিয়া হৈ যাব, আনৰ সৈতে প্ৰতিযোগিতাৰ কথা যেতিয়া নাইকিয়া হৈ যাব, নিশ্চয় ষ্ট্ৰেছ আপোনা আপুনি বহুখিনি কমি যাব। দ্বিতীয় কথা হ'ল যে আজিকালি যে আমি অনবৰতে প্ৰতিযোগিতাৰ কাৰণেই হওক বা অন্য কথাৰ কাৰণেই হওক আমাৰ সময়ৰ অভাৱ, সেইকাৰণে নিজৰ কাৰণে আমাৰ সময় নাই। বহু ক্ষেত্ৰত আমি এটা যন্ত্ৰৰ নিচিনা হৈ পৰিছোঁ। সেইকাৰণে ইয়াতে এটা উপদেশ হিচাপেই কৈছোঁ, প্ৰত্যেক দিনা নিজৰ কাৰণে অকণমান আজৰি সময় উলিয়াই ল'ব লাগে। ৰাতিপুৱা 5 মিনিট, সন্ধ্যা সময়ত 5 মিনিট, তেতিয়া আমি আত্মবিশ্লেষণ কৰিব পাৰোঁ, আজিৰ দিনটো মই কেনেকৈ কটালোঁ আৰু তাত মোৰ মই নিবিচৰাকৈ কেনেকুৱা ধৰণৰ ঘটনা কিছুমান হ'ল, সেইখিনিও যদি বিশ্লেষণ কৰি লওঁ তেতিয়া ভৱিষ্যতলৈ আমি দুনাই ভুলবিলাক নকৰিম আৰু জীৱনটোক আৰু সুন্দৰভাৱে জীয়াই থাকিবলৈ শিকিম। নিশ্চয় ব্যায়াম, শাৰীৰিক ব্যায়াম বা এক্সাৰচাইজ, ফিজিকেল এক্সাৰচাইজৰ কথাও আহে, যিটোৱে আমাক যথেষ্ট পৰিমাণে মানসিক চাপৰ পৰা মুক্ত কৰে, আৰু লগতে মেডিটেশ্যন বা ধ্যান, যিটো এটা মানসিক ব্যায়াম, নিশ্চয় সেইটোৱেও আমাক যথেষ্ট ষ্ট্ৰেছ ফ্ৰী কৰে, যোগ অভ্যাসেও কৰে। কিন্তু শেষত ক'ব বিচাৰিছোঁ যে আমি কওঁ আজিকালি থট মেনেজমেণ্ট,
মোৰ চিন্তা চৰ্চাৰ প্ৰায় মোৰ আবেগ অনুভূতি সৃষ্টি হয়, আবেগ অনুভূতিৰ প্ৰায় মোৰ ব্যৱহাৰ সৃষ্টি হয়, ব্যৱহাৰৰ প্ৰায় মোৰ কিছুমান অভ্যাস সৃষ্টি হয় যাৰ লগত ব্যক্তিত্বটো জড়িত হৈ আছে আৰু পিছলৈ ময়ে নিজৰ ভাগ্যৰ স্ৰষ্টা হৈ পৰোঁ। গতিকে সেই ক্ষেত্ৰত যিহেতু ময়ে নিজৰ ডেষ্টিনি বা ভাগ্য ক্ৰিয়েট কৰোঁ, সৃষ্টি কৰোঁ, গতিকে প্ৰথম আৰম্ভণিটো হ'ল মোৰ চিন্তা চৰ্চা বা থট মেনেজমেণ্ট। ইতিবাচক চিন্তা চৰ্চা কৰিব লাগে, পজিটিভ থিংকিং, নেতিবাচক চিন্তা চৰ্চাৰ পৰা হাত সাৰি চলিব লাগে, আপোনা আপুনি আপোনাৰ জীৱনৰ পৰা ষ্ট্ৰেছ নাইকিয়া হৈ পৰিব। বহুত সুন্দৰ সুন্দৰ বহুকেইটা কথা ক'লে। আমি এজন আমাৰ দৰ্শকে ফোন কৰিছিলে, কিন্তু আমি আশা কৰিছোঁ যিসকল দৰ্শকে আমাৰ অনুষ্ঠানটি চাই আছে, এই এটা ফোন কলৰ পৰা যিখিনি প্ৰশ্নৰ যি সমস্যাৰ সমাধান আমাৰ সকলোৰে জীৱনতে এইখিনি যথেষ্ট প্ৰভাৱ পৰিব। ধন্যবাদ তাৰ বাবে। এতিয়া আমি আহিছোঁ বীণা বাইদেউৰ কাষলৈ। বাইদেউ, বহু বছৰৰ পৰা আপুনি অভিনয়ৰ লগত জড়িত হৈ আছে, এতিয়াও আপুনি অভিনয় কৰে, যথেষ্টখিনি ষ্ট্ৰাগলো কৰিছে, ইমান ধুনীয়া হৈ আছে, সদায় বাইদেউক দেখিলে হাঁহি আমি মানে হাঁহিটো সদায় দেখাই পাওঁ। এই যে হাঁহি, আজিকালি হাঁহিটো দেখিবলৈ খুব কমেই পোৱা যায়, কেনেকৈ বাৰু আপোনাৰ মুখত সদায় হাঁহিটো থাকে, তাৰ কিবা ৰহস্য আছে নেকি? আমি সেই ৰহস্যটো জানিবলৈ চেষ্টা কৰিছোঁ। তুমি ইমানখিনি প্ৰশংসা কৰিলা, তোমালৈ বহুত ধন্যবাদ থাকিলে। মই যিহেতু এগৰাকী অভিনেত্ৰী, গতিকে অভিনেত্ৰী হিচাপে আমি ৰাইজৰ আগত ওলাব লাগে, প্ৰেজেণ্টেশ্যন কৰিব লাগে, সেইটো কাৰণে আমি বহুতখিনি সজাগ হ'ব লাগে মই ভাবোঁ। আৰু সংগীতাই ক'বৰ দৰে মানসিক চাপটো যাতে আমি আঁতৰাই ৰাখিব পাৰোঁ, সেইটো এটা কথা। তাৰোপৰি মই সৰুৰে পৰাই যথেষ্ট কনচিয়াছ, হেলথ কনচিয়াছ, খোৱা বোৱা ইত্যাদি সকলোতে মই খুবেই মানে সজাগ। মই বাচ বিচাৰ কৰি খাওঁ আৰু পুৱা গধূলি মই অকণমান সামান্য হ'লেও মানে এক্সাৰচাইজ কৰোঁ, কিন্তু যেতিয়া আমাৰ শ্বুটিং থাকে 4:00 বজাতে উঠি আমি 5:00 বজাত যাব লাগিব, সেই সময়খিনিত মই বহি নাথাকোঁ। মই বহি নাথাকোৱে বুলিব পাৰি, তাৰমানে ঘৰুৱা কাম কাজ যিমান হয় গোটেইখিনি মই নিজে কমপ্লিট কৰোঁ, কৰি মই যিমান পাৰোঁ সকলোৰে পৰা আঁতৰি থাকিব খোজোঁ। সৰু পৰিয়াল, গতিকে যাতে কোনো ধৰণৰ মানসিক চাপ যাতে মোৰ গাত নপৰে। আৰু আজিকালিতো চাপ থাকেই দিয়াচোন, চব ধৰণৰ থাকে, সংসাৰখনত থাকিব, ঘৰুৱা সমস্যা থাকিব, খোৱা বোৱা ইত্যাদি বাহিৰৰ কিবাকিবি বহুত চাপ থাকে, সেইখিনিৰ পৰা মই কেনেকৈ আঁতৰি থাকিব পাৰোঁ মই সেইটো বহুত যত্ন কৰোঁ। মানে আহিলেও তাক মই আঁতৰাবলৈ চেষ্টা কৰোঁ, চেষ্টা কৰি তেনেকৈ কেনেকৈ হাঁহি মাতি থাকিব পাৰোঁ। হৈছে সদায় কিপ স্মাইলিং, কিপ ফ্ৰেছ, সেইটো এটা কথা আছেই। গতিকে হাঁহি মাতি যদি থাকিব পাৰোঁ আমি নিশ্চয় সদায় ধুনীয়া হৈ থাকিম। তাৰোপৰি ভগৱান প্ৰদত্ত যদি কিছুমান কাৰোবাক দিয়ে, সেইখিনিক যদি আমি আৰু উন্নত কৰিব পাৰোঁ, ভগৱানে দিয়া চকু বা নাক চকু কাণ যদি যথাস্থানত মানুহক দিয়ে, সেইখিনি যদি আমি ইউটিলাইজ কৰি মানে ভাল কৰি ৰাখিব পাৰোঁ, আচলতে মনটো যদি আমাৰ ধুনীয়া হয় বাৰীখনো ধুনীয়া হ'ব। বহুত ধুনীয়া কথা এটা কৈছে, আমি এতিয়াহে গম পালোঁ যে ইমান খুলি হঁহা মানুহজনীৰ অন্তৰখন কিমান ধুনীয়া হ'ব, মনটো ধুনীয়া, সেইকাৰণে সকলোৱে ধুনীয়া। বহুত বহুত ধন্যবাদ থাকিল বাইদেউ। আমি আমাৰ জীৱনত আপোনাৰ কথাখিনি আমাৰ জীৱনত যথেষ্ট প্ৰভাৱ পৰিব বুলি আমি আশা কৰিছোঁ। আশা কৰিছোঁ আমাৰ দৰ্শকেও কথাখিনি যথেষ্ট গুৰুত্ব সহকাৰে লৈছে। এইখিনি এটা ফোন আহিছে, আমি ফোনটো ধৰিছোঁ। হেল্ল' হেল্ল' হয় নমস্কাৰ। হয় নমস্কাৰ, মই যোৰহাটৰ পৰা ধন্যবাদ জনাইছো, এটা ধুনীয়া প্ৰশ্ন সুধিছে বাইদেউ। ভানু বাইদেউ কি ক'ব এতিয়া? প্ৰথম কথা হৈছে আপোনাৰ যিহেতু চুলি পকিছে বা পকাৰ এনেকুৱা হৈছে, পকিবলৈ লৈছে, এনে ক্ষেত্ৰত প্ৰথমতে আপোনাৰ মানসিকভাৱে অকণমান আপুনি ষ্ট্ৰেছ ফিল কৰিছে, আৰু দ্বিতীয়তে মই ভাবোঁ পলিউশ্যনৰ কাৰণে হৈছে, আৰু তৃতীয়তে আপুনি এংজাইটি থাকিলে সাধাৰণতে হোৱা দেখা যায়। কেতিয়াবা এনিমিয়াৰ কাৰণেও হয়, ভিটামিন এ বি ডেফিচিয়েঞ্চি কাৰণেও হয়, খুব নিগেটিভ থিংকিং কৰিলেও হয়। আপুনি নিগেটিভ থিংকিংটো একেবাৰে বাদ দিয়ক প্ৰথম কথা। দ্বিতীয়তে ৰাতিপুৱা গধূলি আপুনি 15 মিনিট সময় খোজকাঢ়ক, বডিৰ পৰা আপোনাৰ টক্সিন আঁতৰি যাব ঘামৰ যোগেদি, তেতিয়া আপোনাৰ বহুতখিনি ষ্ট্ৰেছ লেভেল কমি থাকিব আৰু খুব ফূৰ্তিত থাকিব, যিখিনি সময় থাকে ফূৰ্তিত থাকিব। আৰু ৰাতিপুৱাই আদাৰ ৰস এচামুচ কৰি ল'ব, এচামুচ মৌ মিহলাব, আৰু এয়া সদায় খাবচোন, এয়া জিংকৰ আপোনাৰ যিখিনি লেভেল কম আছে সেইখিনি পৰিপূৰ্ণতা কৰিব।
আৰু ইয়াৰ ফলত চুলি পকা যথেষ্ট পৰিমাণে হ্ৰাস হয় আৰু চুলিখিনিক আপুনি অকণমান যত্ন ল'ব যত্ন লোৱাৰ ভিতৰত আপুনি ভাল কোম্পানীৰ বিশেষকৈ সালফেট ফ্ৰী শ্বেম্পু কণ্ডিচনাৰ ব্যৱহাৰ কৰিব আৰু এনেদৰে যদি থাকে তেতিয়াহ'লে চুলি পকাৰ পৰা ৰেহাই পাব দ্বিতীয়তে মই আৰু এটা কথা কওঁ সেয়া হৈছে কালাৰ আমি যিকোনো সস্তীয়া কালাৰ কেতিয়াও ব্যৱহাৰ নকৰিব হেনা কেতিয়াও ব্যৱহাৰ নকৰিব যদি ঘৰত তৈয়াৰ কৰা হেনা হয় তেতিয়াহ'লে কৰিব কাৰণ হেনাত কালাৰ মিক্স থাকে ইয়াৰ ফলতো চুলি পকা দেখা যায় গতিকে আপুনি ষ্ট্ৰেছ ফিল হৈ থাকক ফূৰ্তিত থাকক আপোনাৰ চুলি পকাৰ পৰা আঁতৰি থাকিবলৈ পাৰিব আমি আশা কৰিছোঁ যোৰহাটৰ পৰা আমালৈ ফোন কৰিছিলে তেওঁ নিশ্চয় তেওঁৰ প্ৰশ্নৰ উত্তৰটো পাইছে আৰু বহু ফোন আছে আমাক ফোন কৰিব সংগীতা বাইদেউ আপোনাৰ কাষলৈ আহিছোঁ আফটাৰ 40 ঊৰ্ধত বহুতে কয় বয়সৰ চাপ পৰে আৰু বহুতে কয় যে 40 পৰা লাইফটো ষ্টাৰ্টহে হয় আমি যিহেতু উমেনছ টাইমত কথা পাতি আছোঁ আমি আজি উমেনছৰ বিষয়ে পাতোঁ 40 পৰা মহিলাৰ জীৱনটো আৰম্ভ হয় বুলি কিয় কয় বাইদেউ আৰু 40 সময়ত মেচিউৰিটিও আহে তেতিয়া যদি বেলেঞ্চ কৰিব নোৱাৰি ডিপ্ৰেশ্যনতো বহুতে ভোগা দেখা যায় গতিকে 40 তাৰমানে চুইট 16 আমি কেনেকৈ কৰিব পাৰোঁ তাৰ কিবা টিপছ আছে নেকি আচলতে আমি 40 চুইট 16 কৰা প্ৰয়োজনেই নাই কাৰণ 16 যেনেকৈ চুইট নিশ্চয় তেনেধৰণে 40 নিজা এটা বৈশিষ্ট্য আছে আৰু তাৰো এটা সৌন্দৰ্য আছে মই ভাবোঁ যে আমি ইংৰাজীত যে কওঁ এজিং গ্ৰেচফুলি অৰ্থাৎ প্ৰত্যেকটো বয়সৰে নিজা নিজা বৈশিষ্ট্য আছে সৌন্দৰ্য আছে আৰু সেই নিৰ্দিষ্ট সৌন্দৰ্যৰ বৈশিষ্ট্যক লৈ জীয়াই থাকিবলৈ শিকিব লাগিব আৰু তাৰ কাৰণে অকণমান লাগিব একচেপ্টেঞ্চ অৰ্থাৎ মই যদি আজি 16 এগৰাকী যুৱতীৰ নিচিনাকৈ থাকিব বিচাৰোঁ তেতিয়াহ'লে মই অতীতত জীয়াই থকাৰ নিচিনা হ'ব সেইটো শুদ্ধ কথা নহ'ব আৰু ঠিক তেনেধৰণে মই যদি ভৱিষ্যতৰ কথা কল্পনা কৰি কৰি থাকোঁ যে আজিৰ পৰা 10 পিছলৈ মোৰ কি হ'ব মোৰ বয়স বাঢ়ি যাব তেতিয়াহ'লেও মই কিন্তু বৰ্তমানত জীয়াই থাকিব নোৱাৰিম বৰ্তমানত জীয়াই থাকিব লাগিব ইয়াতে 3 দিশৰ কথা মই উল্লেখ কৰিব বিচাৰিছোঁ প্ৰথম কথা নাৰীসকলৰ ক্ষেত্ৰত এটা জৈৱিক দিশো আছে যিহেতু আমি কওঁ যে 40 আশে পাশে নাৰীৰ শৰীৰৰ যিবিলাক হৰ্মন আছে বিশেষকৈ ইষ্ট্ৰজেন আৰু প্ৰজেষ্টেৰন তাত যথেষ্ট এটা ভাৰসাম্য হেৰাই যোৱাৰ নিচিনা এটা অৱস্থা আহে যাক আমি মেন'পজ বুলিও কওঁ বা পেৰিমেন'পজেল চিনড্ৰম বা পিৰিয়ড বুলিও কওঁ সেই ঋতুবন্ধ বুলি অসমীয়াত কোৱা হয় গতিকে সেই ক্ষেত্ৰত কেৱল মাহেকীয়া ঋতুস্ৰাৱটো বন্ধ হৈ যোৱা সময়খিনিয়ে নহয় কিন্তু তাৰ আগত 3 বা 5 সময় বিভিন্নগৰাকী নাৰীৰ ক্ষেত্ৰত বেলেগ বেলেগ সময়ৰ পৰা হ'ব পাৰে তেওঁলোকে অকণমান কিছুমান শাৰীৰিক লক্ষণো অনুভৱ কৰিবলৈ ধৰে বিশেষকৈ নিশাৰ টোপনি নাহিব পাৰে ভালকৈ অস্থিৰ লাগিব পাৰে ঘামি যাব পাৰে যিটো হট ফ্লাছেছ বুলি কওঁ পটককৈ গৰম লাগিব পাৰে ঠাণ্ডা লাগিব পাৰে অস্থিৰতা আহিব পাৰে খংৰাগ বাঢ়িব পাৰে হতাশ হৈ থাকিব পাৰে সৰু কথাত মুড স্বিংছ হ'ব পাৰে এইবিলাক হৰ্মনৰ ইমবেলেঞ্চ বা ভাৰসাম্য হেৰুৱাৰ কাৰণে হয় কিন্তু এইটো এটা সাময়িক কথা লাহে লাহে 3-5 ভিতৰত এইবিলাক বস্তুৰ লগত নাৰীগৰাকীয়ে খাপ খায় সাধাৰণতে প্ৰাকৃতিক সেইটো এটা নিয়ম প্ৰকৃতিৰ নিয়ম কিন্তু তাৰ লগতে আচলতে দৈহিক সৌন্দৰ্য নাৰী এগৰাকীৰ সেয়াও লোপ পোৱা বুলি আমি ক'বলৈ কেতিয়াবা যেনেকৈ ছালখন কোচ খাবলৈ ধৰে তেনেকুৱা দৈহিক কিছুমান পৰিৱৰ্তনো আহে সাধাৰণতে নাৰীক ৰূপ সৌন্দৰ্যৰ আচলতে এটা তেওঁক প্ৰতীক বুলি ধৰা হয় গতিকে সেই ক্ষেত্ৰত সৌন্দৰ্যৰ প্ৰতীক আৰু সেই ক্ষেত্ৰত কি হয় যে তেনেকুৱা বয়সত যেন সৌন্দৰ্য লোপ পাই গ'ল শাৰীৰিক দৈহিক সৌন্দৰ্য সেইটো এটা আছে লগতে নাৰীক সাধাৰণতে গৰ্ভধাৰণ যিহেতু তেওঁ কৰিব পাৰে আৰু এটি সন্তান ধাৰণ কৰিব পাৰে তাৰো প্ৰতীক বুলি ধৰা হয় গতিকে যেতিয়া সেইটো ক্ষমতা নাইকিয়া হৈ যায় এনেকুৱা এটা বয়সত তেতিয়া বহু সংখ্যক নাৰীয়ে নিজে নিজক তেওঁৰ যেন ৰূপ যৌৱন কমি গ'ল তেওঁৰ যেন যিহৰ কাৰণে ঈশ্বৰে তেওঁক সৃষ্টি কৰিছিল সেইটোৱে যেন তেওঁৰ ক্ষমতা নাথাকিল তেনে বুলিও বহুসংখ্যক নাৰীয়ে নিজকে চাবলৈ ধৰে এক হীনমন্যতাত ভুগিবলৈ ধৰে আৰু বহুসংখ্যক নাৰীৰ ক্ষেত্ৰত তেওঁৰ ঘৰখনে বা সমাজখনেও তেওঁক তেনেধৰণে চাব বিচাৰে কিন্তু এতিয়া যিহেতু আধুনিক যুগত আমি জীয়াই আছোঁ গতিকে নিশ্চয় সৌন্দৰ্যৰ সংজ্ঞাও পৰিৱৰ্তন হৈছে আজিকালি সুন্দৰ ব্যক্তিত্বৰ এগৰাকীকহে আমি সুন্দৰ বুলি কওঁ বা সুন্দৰী বুলি কওঁ গতিকে লগতে নিশ্চয় ছালখন ধুনীয়া হ'লে আৰু চুলিখিনি ধুনীয়া হ'লে আৰুৱে ভাল কথা কিন্তু তথাপিও লগতে সুন্দৰ ব্যক্তিত্ব এটা প্ৰয়োজনীয় আৰু ব্যক্তিত্ব কিন্তু মই ভাবোঁ বয়স বঢ়াৰ লগে লগে বেছি সুন্দৰ হৈ পৰে কাৰণ অভিজ্ঞতা বাঢ়ে জীৱনত ঠেকি ঠেকি শিকোঁ নহয় জানো উপলব্ধি বাঢ়ে গতিকে সেইখিনিও যদি অকণমান গুৰুত্ব দিয়ে যে কেৱল ছালখন অকণমান কোচ খালেই যে মই বেয়া হৈ গ'লোঁ তেনেকুৱা কোনো কথা নাই আৰু লগতে পুৰুষৰ ক্ষেত্ৰত সাধাৰণতে লাইফ ষ্টাৰ্টছ এট 40 বুলি কোৱা হয় আৰু অসমীয়াত নাৰীৰ ক্ষেত্ৰত কোৱা হয় কুৰি হ'লে বুঢ়ি কিন্তু যদি আমি প্ৰকৃত অৰ্থত আধুনিক আৰু যদি পুৰুষ আৰু নাৰীৰ সমানতাৰ কথা আমি আজিকালি
পাতো, নারী সবলীকরণের কথা পাতো, তেতিয়াহলে পুরুষের ক্ষেত্র যেটু প্রযোজ্য সেয়া নারীর ক্ষেত্রতো প্রযোজ্য। আর লগতে চল্লিশ মান হওয়ার লগে লগে হে মানে ভাবো এগারী নারীর জীবন পুরুষের নিচিনাক পড়া শুনা শেষ হল, ক্যারিয়ার গড়িলে, সংসারত সোমালে, তেতিয়াহে নিজের কারণে জীবনটা জিয়াই থাকবলে সময় এটা হয়ে আহি পড়ে। গতি সেই ক্ষেত্রত মানে ভাবো প্রত্যেক